নমস্কাৰ শ্ৰদা ছাৰ বাইদেউসকল মই মোৰ ইয়াৰ আগৰ ভিডিঅ'টোত উৎসৱ বিদ্যাৰম্ভৰ বিষয়ে অহা চিঠিখনৰ বিষয়ে কৈছিলোঁ আজি মই এই ভিডিঅ'টোৰ জৰিয়তে উৎসৱ বিদ্যাৰম্ভৰ ডিটেইল গাইডলাইনছৰ গাইডলাইনটোৰ বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ কোনটো দিনত আমি কি কৰিব লাগিব বা আমি কাক কাক ইয়াত সংযোগ কৰাব লাগিব কোন কোন ব্যক্তিক আমন্ত্ৰণ কৰাব লাগিব বা কি কি কাৰ্যসূচী ৰূপায়ণ কৰিব লাগিব মাৰ্চ মাহৰ পোন্ধৰ তাৰিখৰ পৰা আমি এপ্ৰিল মাহৰ এক তাৰিখলৈকে কৰিবলগীয়া আটাইকেইটি কাৰ্যসূচীৰ বৰ্ণনা মই ভিডিঅ'টোৰ জৰিয়তে দৰকাৰণে চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু লগতে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল ইতিমধ্যে যদি আপোনালোকে আমাৰ হোৱাটছআপ চেনেলত জইন হোৱা নাই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতদি লিংক আছে লিংকত গৈ হোৱাটছআপ চেনেলত জইন হ'ব হোৱাটছআপ চেনেলত জইন হ'লে আপোনাৰ ফোন নম্বৰ বা আন ইনফৰ্মেশ্যন আন কোনো ব্যক্তিয়ে পাবৰ কাৰণে সক্ষম নহয় তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো পোৱা মাত্ৰকে আপুনি এই ভিডিঅ'টো আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব ছাৰ বাইদেউসকল দুহেজাৰ তেইছ দুই হাজাৰ চৌব্বিছ বৰ্ষৰ বাবে বিদ্যালয়সমূহে যি উৎসৱ বিদ্যাৰম্ভ কাৰ্যসূচী উদযাপন কৰিব লাগিব তাৰ বাবে যি গাইডলাইন প্ৰকাশ কৰা হৈছে সেই গাইডলাইনসমূহৰ বিস্তৃতভাৱে মই আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম মাৰ্চ মাহৰ পঁচিছ তাৰিখৰ পৰা এপ্ৰিল মাহৰ এক তাৰিখলৈকে যি গাইডলাইন প্ৰস্তুত কৰা হৈছে সেই গাইডলাইনৰ প্ৰথমতে মাৰ্চ মাহৰ পঁচিছ তাৰিখ অৰ্থাৎ দুহেজাৰ চৌব্বিছ চনৰ পোন্ধৰ মাৰ্চৰ তাৰিখে কি কি কাৰ্যসূচী কৰিব লাগিব সেইখিনি প্ৰথমতে ক'বৰ কাৰণে চেষ্টা কৰিম স্কুল লেভেল শ্বিডিউল অফ উৎসৱ বিদ্যাৰম্ভ পাৰ্ট ওৱান ডেট ফিফটিন মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ মিটিং এজেণ্ডা ষ্টেপ টু আচিভ অৰ্থাৎ কি কি কথা কৰিব লাগিব বা কি কি কাম কৰিব লাগিব প্ৰথমতে ডিছ এই ডিছকাশ্যন এৰাউণ্ড থ্ৰী ক'ৰ এৰিয়া ইয়াতে কি কৰিবৰ কাৰণে দিয়া হৈছে আপোনালোকে চাওক আৰু ইয়াতে তাৰ কাৰ তাৰ ওপৰত কি কি ধৰ আমি সিদ্ধান্তত উপনীত হ'ব লাগিব বা লক্ষ্যত উপনীত হ'ব লাগিব সেই কথাখিনিও ইয়াতে কৈ দিয়া হৈছে পোন্ধৰ মাৰ্চ তাৰিখে আপোনালোকে প্ৰথমতে কি কৰিব লাগিব যিবিলাক আপোনালোকৰ বিদ্যালয়ৰ অধীনত যিবিলাক গাঁৱত গাঁৱৰ যিবিলাক ঘৰত কি হোৱা নাই ইতিমধ্যে বিদ্যালয়ত এই নামভৰ্তি নোহোৱাকৈ ছাত্ৰ ছাত্ৰী আছে সেই ঘৰবিলাক বাছনি কৰিব লাগিব কিবা কাৰণত যদি বিদ্যালয়ৰ পৰা ড্ৰপ আউট হোৱা ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলৰ ঘৰবিলাক আপোনালোকে বাছি উলিয়াব লাগিব প্ৰথমতে দুই নম্বৰতে কি কৰিব লাগিব আপোনালোকে বিদ্যালয়ৰ যিবিলাক পুৰণা কিতাপ অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ পৰা পুৰণা কিতাপবিলাক আপোনালোকে সংগ্ৰহ কৰি সেইবিলাক আপোনালোকৰ এই ব্যৱহাৰ কৰাৰ কৰিব পাৰি নেকি তাৰ বাবে আপুনি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব পৰৱৰ্তী পৰ্যায়ৰ কাৰণে তাৰপিছত এখন কমিটি প্ৰস্তুত কৰিব লাগিব গাঁৱৰ বিশেষ বিশেষ ব্যক্তিসকলক লৈ অভিভাৱক বা আন ব্যক্তিসকলক লৈ আপোনালোকে কি কৰিব লাগিব এখন কমিটি প্ৰস্তুত কৰিব লাগিব আৰু ইফা এই নেক্সট ষ্টেপত ষ্টেপ টু এচিভ কি কি আপোনালোকে এই মানে লক্ষ্যত উপনীত হ'ব সেই কথাখিনি কোৱা হৈছে ইয়াত কোন কোন প্ৰধান শিক্ষকৰ পৰা আদি কৰি তাৰপিছত এছ এম জি মেম্বাৰ টিচাৰ আপোনালোকৰ অভিভাৱক সকলো যে ইয়াতে সামৰি ল'ব লাগিব সেই কথাখিনি কোৱা হৈছে তাৰপিছত কালচাৰেল এক্টিভিটি বাই এছ এম চি পেৰেণ্টছ চিলড্ৰেন এই বিদ্যালয় পৰিচালনা সমিতি তাৰপিছত অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ দ্বাৰা বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান বা বিভিন্ন ধৰণৰ এই এখন নোটিছ অৰ্থাৎ বিদ্যালয়ত এখন ন'টিছ লগাব লাগিব জাননী দিব লাগিব যে কি নতুন এডমিশ্যন হৈ আছে আৰু লগতে এডমিশ্যন দিয়াৰ লগতে আপোনালোকৰ বিদ্যালয়ত কি কি সুবিধা পায় অৰ্থাৎ বিদ্যালয়সমূহত আমাৰ চৰকাৰৰ তৰফৰ পৰা বা শিক্ষা বিভাগৰ তৰফৰ পৰা চৰকাৰী মাধ্যমৰ বিদ্যালয়ত এডমিশ্যন ল'লে সেই ছাত্ৰ বা ছাত্ৰীজনে কি কি সুবিধা পাব সেই কথাখিনি উল্লেখ কৰি দিব লাগিব তাৰপিছত ষোল্ল মাৰ্চ তাৰিখে কি কৰিব লাগিব ইয়াতে দিয়া হৈছে ফৰ্মেশ্যন অফ বুক বেংক ফৰ ৰিডাৰ্ছ ক্লাব মুভমেণ্ট ইতিমধ্যে যিহেতু পোন্ধৰ তাৰিখে আপোনালোকে কিতাপবিলাক সংগ্ৰহ কৰিব তাৰপিছত দিনা ষোল্ল মাৰ্চ তাৰিখে আপোনালোকে এখন এই এটি বুক এই ৰিডাৰ্ছ ক্লাব মুভমেণ্ট এই বুক বেংক বনাবৰ কাৰণে দিয়া হৈছে এই অ'ল্ড ইউজেবুল টেক্স বুক যিবিলাক পুৰণি কিতাপ আছে পুৰণি কিতাপৰ যিবিলাক কিতাপ ব্যৱহাৰ কৰিব পৰা ব্যৱস্থা আছে সেইবিলাক লগ কৰি কি কৰিব লাগিব এটি এই বুক বেংক বনাবৰ কাৰণে দিয়া হৈছে ৰিডাৰ্ছ ক্লাব মুভমেণ্ট অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে যাতে পঢ়িব পাৰে তাৰপিছত ইয়াত কি কৰিব লাগিব এই ইয়াৰ মেইন লক্ষ্য হৈছে এটা প্ৰথমতে হ'ল যিবিলাক পুৰণা কিতাপ আছিল সেইবিলাক সংগ্ৰহ কৰা সংগ্ৰহ কৰি এই সংৰক্ষণ কৰা তাৰপিছত যাতে ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ প্ৰতি এটা মানে তেওঁলোকৰ ধাউতি বাঢ়ে সেইটো সংগ্ৰহ কৰা আৰু লগতে ইয়াৰ পৰা কি আমাৰ এই মানে উদ্দেশ্য কি হ'ব বা কি লক্ষ্যত উপনীত হ'ব পৰা যাব ইয়াত বিদ্যালয় পৰিচালনা সমিতিৰ অভিভাৱক ছাত্ৰ ছাত্ৰীসকলোৰে অংশগ্ৰহণ হ'বৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ পুৰণা যিবিলাক কিতাপ আছিল তেওঁলোকে ঘৰত পৰা আনি সেইবিলাক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ এটা আগ্ৰহ বাঢ়িব আৰু এইবাৰ যেতিয়া সংগ্ৰহ কৰিব পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে সেইবিলাক যে সংৰক্ষণ কৰিব পাৰি বা তেওঁলোকৰ কিতাপখন যেতিয়া সংৰক্ষণ কৰি থৈ দিয়া যাব তেতিয়া তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকক পৰামৰ্শ যেতিয়া দিয়া যাব যে তোমালোকে যোনে ভালদৰে কিতাপ ৰাখিবা পৰৱৰ্তী পৰ্যায়ত তোমালোকক পুৰস্কৃত কৰা হ'ব আৰু তোমালোকৰ কিতাপখন ইয়াতে ভালদৰে সংৰক্ষণ কৰি থকা হ'ব তেনেকুৱা ধৰণে কৰিলে তেওঁলোকে কিতাপখন নষ্ট নোহোৱাকৈ ৰাখিব এনেকুৱা ধৰণে কৰা হ'ব আৰু সেইদিনা এডমিশ্যন অফ ফ্ৰেছ ষ্টুডেণ্টছ ষ্টুডেণ্টছ অৰ্থাৎ নতুন এডমিশ্যন দিয়া হ'ব এই চিলড্ৰেন মিপিং উইল বি ডান বাই এছ এম জি এণ্ড পেৰেণ্টছ আণ্ডাৰ দি মনিটৰিং অফ লোকেল অথৰিটি ক'ত ক'ত পৰা ছাত্ৰ ছাত্ৰী এডমিশ্যন দিব পৰা যাব বা ক'ৰ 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 চিলড্ৰেন আহিব পৰা যাব মেইপিং অৰ্থাৎ নতুন ষ্টুডেণ্ট ক'ৰ ক'ৰ পৰা ইয়াত এডমিশ্যন দিব পৰা ষ্টুডেণ্ট আছে সেইখিনি চাব লাগিব তাৰপিছত এছ এম চি এলং উইথ টিচাৰ অফ দি স্কুল উইল ভিজিট দি হাউচ অফ আউট অফ স্কুলছ চিলড্ৰেন অৰ্থাৎ আউট অফ স্কুল চিলড্ৰেন মানে হৈছে বিদ্যালয়ৰ বহিভূত যদি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰী ঘৰ ভি ভিজিট কৰি তেওঁলোকক মটিভেট কৰিব লাগিব আৰু এছ এম চি উইল চেণ্ড লেটাৰ টু দি পেৰেণ্টছ গাৰ্জেন অফ দি অল এলিজিবল ষ্টুডেণ্ট টু এন ৰোল ডেয়াৰ চিলড্ৰেন ইন গভ স্কুল বাই থাৰ্টিন মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু যিবিলাক ছাত্ৰ ছাত্ৰীৰ এডমিশ্যন দিয়াৰ কাৰণে যোগ্য সেই ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকৰকে বিদ্যালয়ৰ তৰফৰ পৰা কি কৰিব লাগিব একোখনকৈ চিঠি লিখিব লাগিব এছ এম চিৰ জৰিয়তে যে কি আপোনালোকৰ ছাত্ৰ ছাত্ৰীজন বিদ্যালয়ত এই নামভৰ্তি কৰাৰ কাৰণে উপযুক্ত বয়স হৈছে আপোনালোকে কি কৰক আমাৰ বিদ্যালয়ত তেওঁলোকক নামভৰ্তি কৰক চাৰ বাইদেউসকল পোন্ধৰ আৰু ষোল্ল তাৰিখৰ কাৰ্যসূচী ক'লোঁ পৰৱৰ্তী দিনৰ কাৰ্যসূচী পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকাৰী হৈছে আপোনালোকে যিমান পাৰে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব আৰু লগতে আমাৰ ফেচবু এই ফেচবুক পেজ নলিনীকান্তত এটা ইতিমধ্যে যদি ফ'ল' কৰা নাই অনুগ্ৰহ কৰি ফেজটো ফ'ল' কৰিব আৰু ভিডিঅ' ডেছক্ৰিপশ্যনত আমাৰ এতিয়া হোৱাটছআপ চেনেলৰ লিংক দিয়া আছে আপোনালোকে সেই চেনেলৰ লিংকটোত ক্লিক কৰি জইন হৈ ল'ব আমাৰ শিক্ষাৰ লগত জড়িত সকলোবিলাক খবৰ আপোনালোকে তৎক্ষণিকভাৱে সেই চেনেলত জইন হ'লে পাবৰ কাৰণে সক্ষম হ'ব ছাৰ বাইদেউসকল ভিডিঅ'টো ইমতে সামৰিছোঁ ধন্যবাদ চাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যানেলটির জৰিয়তে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ের কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কাৰণে চেষ্টা করুন আপুনি যদি আজ প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকন প্রেস কৰি থব